ইতিহাস বিধৌত বৰলুইতৰ পাৰৰ পৰা বিস্তৃত এক সমৃদ্ধিশালী সভ্যতাৰ বিস্তীৰ্ণ ভূমি মহাবাহুৱে যাৰ চৰণ ধুৱায়। নীলাচলৰ শিখৰৰ পৰা মা কামাখ্যাই কামৰূপক ধন্য কৰে আশীষ মাল্যৰে। ত্ৰিজগতৰ প্ৰতি ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ উপাসনাৰ থলীসমূহে সুশোভিত কামৰূপৰ জলস্থল বায়ুমণ্ডল। প্ৰকৃতিয়ে ঢালি বাকি দিয়া অপৰূপ নান্দনিকতা যি নিজৰ বক্ষত ধাৰণ কৰে, সৌৰ্য সৌন্দৰ্য আৰু সম্ভাৱনাৰ ত্ৰিবেণী সংগমত প্ৰজ্বল যিখিনি পবিত্ৰ মাটি, ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ গৌৰৱ এয়া উত্তৰ গুৱাহাটী। মধ্যযুগত কামৰূপা নগৰ হিচাপে ইতিহাসত খোদিত উত্তৰ গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে বিৰাজমান পালবংশীয় ৰজাসকলৰ শৌৰ্য বীৰ্যৰ মনোৰম গাথা, অজেয় শক্তি সৌন্দৰ্যৰ উচ্চ, একালৰ পাল ৰজা ৰত্নপালৰ ৰাজধানী এয়া দুৰ্জেয় নগৰ। পাল ৰজাৰ ৰাজধানীৰ ঐতিহ্য বহন কৰি ৰজা দুৱাৰে আজিও কয় দুৰ্জেয় নগৰৰ অস্তিত্বৰ কথা। অসমীয়া জাতিৰ অদম্য সাহস আৰু শক্তিৰ জ্বলন্ত সাক্ষী এই ইতিহাস প্ৰসিদ্ধ উত্তৰ গুৱাহাটী। প্ৰাগৈতিহাসিক কালৰ মঠ মন্দিৰ দৌল দেৱালয়ৰ লগতে মহাপুৰুষীয়া সত্ৰৰ অৱস্থিতিৰে সমৃদ্ধ উত্তৰ গুৱাহাটী তীৰ্থনগৰীৰূপেও পৰিচিত আৰু পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনাৰ থলী। গুৱাহাটী মহানগৰীৰ পৰা মাত্ৰ ডেৰ কিলোমিটাৰ আকাশী দূৰত্বত অৱস্থিত উত্তৰ গুৱাহাটী জলপথ, স্থলপথ আৰু ৰজ্জুপথেৰে সংযুক্ত গুৱাহাটী মহানগৰীৰ সৈতে। উত্তৰ পূব ভাৰতৰ প্ৰসিদ্ধ মঠ মন্দিৰৰ ভিতৰৰ অন্যতম উত্তৰ গুৱাহাটীৰ প্ৰাণস্পন্দন স্বৰূপ মহাপ্ৰভু দৌল গোবিন্দ মন্দিৰ, শত শতজন ভক্তপ্ৰাণ লোকৰ ভক্তিৰ অৰ্ঘ গ্ৰহণ কৰি শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰে আশীষ প্ৰদান কৰি আহিছে ভক্তপ্ৰাণ ৰাইজক। দৌল গোবিন্দৰ নান্দনিক চৌপাশে দূৰ দূৰণিৰ পৰা অহা যাত্ৰী পৰ্যটকক প্ৰদান কৰে বিমল আনন্দ। ভগৱান বিষ্ণুৰ শ্ৰীকৃষ্ণ অৱতাৰৰ কালৰ এক ঘটনাক্ৰমৰ অংশ হিচাপে উত্তৰ গুৱাহাটীৰ দক্ষিণে ব্ৰহ্মপুত্ৰৰ পবিত্ৰ পানীক স্পৰ্শ কৰি বিৰাজমান হৈ আছে অশ্বক্লান্ত পাহাৰ। এই পাহাৰৰ বুকুতেই মূৰ্তমান অশ্বক্লান্ত মন্দিৰ দেৱালয়। 1642 শতাব্দতেই স্বৰ্গদেউ শিৱসিংহৰ আজ্ঞামতে বিজয় দুৱৰা ফুকনে স্থাপন কৰিছিল অশ্বক্লান্ত মন্দিৰ। শ্ৰীকৃষ্ণই ৰুক্মিণী হৰণ কৰিবলৈ আহোঁতে ৰথৰ ঘোঁৰাৰ শাৰীৰিক ক্লান্তি দূৰ কৰিবলৈ এই স্থানতেই হেনো জিৰণি লৈছিল বুলি প্ৰবাদ আছে। অশ্বক্লান্তৰ পৰা 1 কিলোমিটাৰ দূৰতেই উমানন্দ আৰু উৰ্বশীৰ কাষতে আছে কৰ্মনাশা নামৰ আন এটি সৰু পাহাৰ। উত্তৰ গুৱাহাটীৰ ভূমি পবিত্ৰ কৰি এই ভূখণ্ডক অন্য মাত্ৰা প্ৰদান কৰি আহিছে কামাখ্যা দেৱীৰ গুপ্ত ক্ষেত্ৰৰূপে পৰিচিত দীৰ্ঘেশ্বৰী মন্দিৰে। তপস্যা আৰু সাধনাৰ প্ৰকৃষ্ট স্থান হিচাপে মান্যতা থকা দীৰ্ঘেশ্বৰীৰ এই স্থানতে অৱস্থান কৰি মহৰ্ষি মাৰ্কণ্ডই মাৰ্কণ্ডেয় পুৰাণ ৰচনা কৰিছিল বুলি প্ৰবাদ। অসমৰ বৈষ্ণুদেৱীৰূপে খ্যাত দীৰ্ঘেশ্বৰীত গণেশ চতুৰ্থী, শিৱৰাত্ৰি, নাগ পঞ্চমী, দুৰ্গা পূজা, মদন ভঞ্জন পূজা, কালী পূজা আৰু পহিলা মাঘ আৰু বহাগত হোম যজ্ঞ অনুষ্ঠিত হয়। উত্তৰ গুৱাহাটীৰ ৰাজা দুৱাৰৰ পূব প্ৰান্তত মহাবাহুৰ নিচেই কাষতে থকা মণিকৰ্ণেশ্বৰ পাহাৰৰ এয়া মণিকৰ্ণেশ্বৰ মন্দিৰ। দীৰ্ঘেশ্বৰী দেৱীৰ বৈভৱ হিচাপে মান্যতা থকা এই মহামণিশ্বৰ মন্দিৰৰ নিৰ্মাণ কাল 1400 শতিকা। মণিকৰ্ণেশ্বৰ পাহাৰৰ পাদদেশত অৱস্থিত আন এক ঐতিহাসিক শিলাখণ্ডয়ো প্ৰাগৈতিহাসিক কালৰ পৰা শতজনক আকৰ্ষণ কৰি আহিছে। নাম কানাই বৰশী বুৱাশী। লোক প্ৰবাদ মতে বিনন্দীয়া প্ৰকৃতিৰ অমিয়া পান কৰি ইয়াতেই বহি বৰশী বাইছিল ভগৱান শ্ৰীকৃষ্ণই। কানাই বৰশী বোৱা শিলালিপিত খোদিত আছে
1227 শতিকাৰ কামৰূপৰ ভূখণ্ডত হোৱা তুৰ্কীৰ আক্ৰমণ আৰু অসমীয়া সেনাৰ বীৰত্বৰ গাথা। আহোম ৰাজত্বকালত গুৱাহাটীৰ সীমাই উত্তৰ গুৱাহাটীকো স্পৰ্শ কৰিছিল। স্বৰ্গদেউ ৰুদ্ৰসিংহই উত্তৰ গুৱাহাটীতেই কোঠ পাতিছিল। স্বৰ্গদেউ প্ৰমত্ত সিংহই ইয়াতেই নিৰ্মাণ কৰা ৰুদ্ৰেশ্বৰ দেৱালয়ে হাত বাউলি মাতে পৰ্যটকক। উত্তৰ গুৱাহাটীৰ মাজেৰে যোৱা আমিনগাঁও বেজেৰা সংযোগী পথতে বিৰাজমান ঐতিহাসিক শিলখাকু। এই শিলখাকু অঞ্চলতে আছে পৰীক্ষিত পুখুৰী আৰু কুঁৱৰী পুখুৰী। কোচ ৰজা পৰীক্ষিত নাৰায়ণে খন্দা এই পুখুৰীৰ সৌন্দৰ্যই শোভা বঢ়াইছে উত্তৰ গুৱাহাটী। অসমীয়া জাতিৰ শৌৰ্য বীৰ্যৰ প্ৰতীক ঐতিহাসিক শৰাইঘাট ৰণ আৰু মোমাইকটা গড়ৰ সৈতেও নিবিড় সম্পৰ্ক উত্তৰ গুৱাহাটী। অশ্বক্লান্ত পাহাৰৰ উত্তৰ পাদদেশত অৱস্থিত শ্ৰী শ্ৰী আউনীআটী সত্ৰই গুৱাহাটীলৈ আনিছে নৱবৈষ্ণৱ আন্দোলনৰ ধাৰা। সত্ৰখনৰ সংগ্ৰহালয়ত আছে সুপ্ৰাচীন সাঁচিপতীয়া পুথি, তাম্ৰলেখ, ৰাজদত্ত কীৰ্তিচিহ্ন, বৈষ্ণৱ গুৰুসকলৰ চৰিত পুথি, আপুৰুগীয়া ধাতৱ পাত্ৰ আৰু কাঁহ বেতৰ মনোৰম শিল্পকৰ্ম। গুৱাহাটী মহানগৰীৰ সমান্তৰালকৈ প্ৰকৃতিৰ ৰম্যভূমি উত্তৰ গুৱাহাটীকো উন্নয়নৰ শিখৰলৈ লৈ যোৱাৰ প্ৰত্যাশাৰে চৰকাৰে লৈছে বহু পদক্ষেপ। পৰ্যটনৰ অপাৰ সম্ভাৱনা থকা উত্তৰ গুৱাহাটীত প্ৰৱেশৰ বাবে গঢ়ি তোলা হৈছে কেইবাটাও পথ। আই আই টি গুৱাহাটীয়ে উত্তৰ গুৱাহাটীক প্ৰদান কৰিছে অগ্ৰগামী সপোনেৰে ভৰা এক অনন্য মাত্ৰা। গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ জলপথে নিতৌ কঢ়িয়াই হাজাৰজনক উত্তৰ গুৱাহাটীলৈ। শেহতীয়াকৈ ৰোপৱেৰ জৰিয়তে কম সময়তে উত্তৰ গুৱাহাটীলৈ অহা যোৱাৰ সুযোগো প্ৰদান কৰা হৈছে যাত্ৰী আৰু পৰ্যটকক। গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলঙে যোগাযোগ আৰু পৰ্যটনৰ দিশত নতুন দিগন্তৰ সূচনা কৰিব বুলি আশা কৰা হৈছে। বৃহত্তৰ কামৰূপৰ সৰ্বত্ৰে বিয়পি আছে প্ৰাচীন ঐশ্বৰ্যৰে সমৃদ্ধ কীৰ্তিচিহ্ন আৰু আধ্যাত্মিক পৰ্যটনৰ সমলসমূহৰ সুৰভি। তীৰ্থনগৰী হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰে শতিকাজুৰি বোৱাই আছে ভক্তিৰসৰ গংগা। মদন চলা পাহাৰৰ শিখৰত অৱস্থিত কেদাৰেশ্বৰ শিৱ মন্দিৰ ভাৰতৰ প্ৰাচীনতম শিৱ মন্দিৰসমূহৰ অন্যতম। এই কেদাৰ মন্দিৰৰ শোভাবৰ্ধন কৰিছে বৃহত্তম শিৱলিংগ স্বয়ম্ভু শিৱলিংগই। 18 শতিকাত নিৰ্মিত আন এক শিৱ মন্দিৰ কামেশ্বৰ দেৱালয়ে বহন কৰে ধৰ্মীয় পৰ্যটনৰ অলেখ প্ৰতিশ্ৰুতি। তীৰ্থনগৰীৰ আন এক ঐতিহাসিক মন্দিৰ হ'ল দেৱভৱন। প্ৰবাদ মতে সকলো দেৱ দেৱীৰ সমাৱেশৰ থলী এই দেৱভৱন। পুৱামক্কাই তীৰ্থনগৰী হাজোক ৰূপান্তৰ কৰিছে সমন্বয়ৰ থলীলৈ। পীৰ গিয়াছুদ্দিন আউলিয়াৰ কবৰস্থলীয়ে সমন্বয়ৰ গীত গাই আকৰ্ষণ কৰি আহিছে পৰ্যটকক। কামৰূপ জিলাৰ ৰঙীয়া অঞ্চলকো সমৃদ্ধ কৰে শ্ৰীমন্ত শংকৰদেৱ সত্ৰ, দীপ্তেশ্বৰী মন্দিৰ, গোপাল গোঁসাই থান, বুঢ়াগোঁহাই দেৱালয় আদি বহু ঐতিহাসিক মন্দিৰ, থান আৰু দেৱালয়ে। কামৰূপ জিলাক প্ৰেমময় সুবাসেৰে সুশোভিত কৰি ৰখা আন এক ঐতিহাসিক তীৰ্থক্ষেত্ৰ হ'ল মদন কামদেৱ। গুৱাহাটীৰ পৰা মাত্ৰ 40 কিলোমিটাৰ নিলগৰ বাইহাটা চাৰিআলিৰ সমীপতেই থকা মদন কামদেৱৰ সাংস্কৃতিক গুৰুত্ব আৰু ধৰ্মীয় ঐতিহ্য সমানেই গুৰুত্বপূৰ্ণ। 9ম-10ম শতিকাৰ ইতিহাস প্ৰতিফলিত হয় মদন কামদেৱৰ শিলাস্তম্ভসমূহত। অসমৰ খাজুৰাহু ৰূপে চিহ্নিত মদন কামদেৱ প্ৰেম আৰু ভক্তিৰসৰ যুগলবন্দী। বাইহাটা চাৰিআলিৰ পৰা 11.3 কিলোমিটাৰ নিলগৰ
পিঙ্গলেশ্বৰ মন্দিৰ কামৰূপ জিলাৰ ধৰ্মীয় পৰ্যটনৰ ক্ষেত্ৰক সমৃদ্ধ কৰিছে বহুল মাত্ৰা। সোণালী সূতাৰ গাঁও শুৱালকুছিৰ ভূমিক পবিত্ৰ কৰি ঐতিহ্য বিয়পাই থিয় হৈ আছে সিদ্ধেশ্বৰ মন্দিৰ, ভিংগেশ্বৰ মন্দিৰৰ দৰে উপাসনাৰ থলসমূহে। মা চন্দিকা দেৱালয়ৰ মহত্ব আৰু চমৰীয়া সত্ৰই আধ্যাত্মিক পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনা বহন কৰি আহিছে। সমগ্ৰ কামৰূপ জিলাৰ কোণে কোণে সিঁচৰতি হৈ আছে ইতিহাসক বুকুত ধাৰণ কৰা মঠ মন্দিৰ, দেৱালয় সত্ৰ আৰু ধৰ্মীয় উপাসনাৰ স্থানসমূহে। অসম ভূমিক আশীৰ্বাদেৰে পবিত্ৰ কৰা মা কামাখ্যা, শুক্ৰেশ্বৰ মন্দিৰ, উগ্ৰতাৰা দেৱালয়, বশিষ্ঠ মন্দিৰ, ভীমা শংকৰ মন্দিৰৰ ঐতিহাসিক গুৰুত্ব আৰু ভক্তিৰ বাবে পৰ্যটনৰ অন্যতম উৎস হৈ জিলিকি আছে। আৰু এই স্থানসমূহৰ পবিত্ৰ সুঘ্ৰাণত মহীয়ান হৈছে গুৱাহাটী আৰু কামৰূপ জিলাবাসী। গুৱাহাটী, উত্তৰ গুৱাহাটী আৰু কামৰূপ জিলাৰ এই ঐতিহ্যসমূহৰ সুবাস কঢ়িয়াই লৈ যাব লাগিব প্ৰজন্মৰ পৰা প্ৰজন্মলৈ। অসমৰ আধ্যাত্মিক পৰ্যটনৰ সৌৰভ জিলিকিব লুইতৰ পাৰ ভাঙি দেশ আৰু বিশ্বৰ মানচিত্ৰত। উজ্বলিব কামৰূপ, উজ্বলিব অসম ভূমি।